কাকৰ ঘৰৰ পৰা আহিছে যে, একেবাৰে ভাবত মজগুল। কেইবাবাৰো মাতি আছো, শুনাই নাই। মোৰ ঠিল নহয় খং, মৃত্যুকে তাইক যিটোহে ধমকি মাৰি মাতি নিছে। ভাবিছিলো কেতিয়াবা তুমি সম্পূৰ্ণ মোৰ হৈ মোৰ ওচৰলৈ আহিবা, আমাৰ মাজৰ দূৰত্ব কমিব, এখন সুন্দৰ সংসাৰ হ'ব। কিন্তু এতিয়া যি দেখিছোঁ, মোৰ এই আশাৰ কোনো অৰ্থ নাই। অৰ্ধাংগিনী আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত।